সালাম জানাইছো মই পাঠ বৰা প্ৰিয় দৰ্শক নিৰ্বাচনৰ প্ৰচাৰৰ আজি অন্ত পৰিলে 2024ৰ নিৰ্বাচনৰ প্ৰচাৰৰ অন্ত পৰিলে অন্তিমটো ভোট গ্ৰহণ অহা 4 জুন অহা 1 জুন তাৰিখে আৰু সপ্তম পৰ্যায়ৰ ভোট গ্ৰহণ আৰু 4 জুন তাৰিখে নিৰ্বাচনী ফলাফল উৎকণ্ঠাৰ অন্ত পৰিব 2024ৰ নিৰ্বাচনৰ প্ৰচাৰ এই মুহূৰ্তত সমাপ্ত বুলি ক'ব পাৰি এক পৰিক্ৰমাৰ অন্ত পৰিলে প্ৰতিটো নিৰ্বাচনে ভাৰতবৰ্ষৰ জনতাক ভাৰতবৰ্ষৰ ৰাজনৈতিক ব্যৱস্থাক ভাৰতবৰ্ষৰ সমাজ ব্যৱস্থাক কিছু কথা শিকাই যায় আৰু প্ৰতিটো মন কৰিব প্ৰতিটো নিৰ্বাচনে পৃথক প্ৰতিটো নিৰ্বাচনে একো একোটা ফিংগাৰপ্ৰিণ্ট যেনেকৈ প্ৰতিটো ফিংগাৰপ্ৰিণ্টে যেনেকৈ পৃথক প্ৰতিটো নিৰ্বাচনে পৃথক আৰু প্ৰতিটো নিৰ্বাচনে কেৱল ৰাজনৈতিক দলসমূহকে নহয় সাধাৰণ জনতাকো বহু কথা শিকাই যায় এই মুহূৰ্তৰ সকলোতকৈ প্ৰাসংগিক প্ৰশ্নটো হৈছে কোন হ'ব প্ৰধানমন্ত্ৰী এই প্ৰশ্নটো বহুতৰ কাৰণে অমূলক যেন লাগিবও পাৰে বহুতে বিভিন্ন সময়ত কৈ আহিছিল নৰেন্দ্ৰ মোদী অৱধাৰিতভাৱে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'ব কিন্তু সঁচাকৈ তেওঁ তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ব নে ৰাহুল গান্ধীয়ে যি কংগ্ৰেছৰ নেতৃত্ব বহন কৰিলে তেওঁ কিমান সফল হ'ব পাৰিলে তেওঁ আধা সফল হ'ল নে পূৰা সফল হ'ল বা তেওঁৰ হাতত অৱকাশ আছিলে সেই অৱকাশ বা সেই চান্স বা সেই সুযোগৰ তেওঁ পূৰ্ণ ব্যৱহাৰ কৰিব নোৱাৰিলে এনেবোৰ প্ৰশ্ন বহু এই মুহূৰ্তত প্ৰাসংগিক ভাৰতবৰ্ষৰ এই যি নিৰ্বাচন অনুষ্ঠিত হ'ল আৰম্ভণিতে আমি কৈছিলোঁ মাৰ্চত ফলা তাৰিখ ঘোষণা কৰা হৈছিল তেতিয়া আমি কৈছিলোঁ এইটো হৈছে বিশ্বৰ সৰ্ববৃহৎ নিৰ্বাচনী এক প্ৰক্ৰিয়া আপোনালোকক বিভিন্ন সময়ত কৈ আহিছোঁ ভোটাৰৰ সংখ্যা 96.8 কোটি অৰ্থাৎ সমগ্ৰ ইউৰোপখন আৰু যদি আমেৰিকাখনো আপুনি একলগ কৰে যিমান জনসংখ্যা পাব তাতকৈ অধিক জনসংখ্যাই ভাৰতবৰ্ষত এইবাৰ ভোট দিয়াৰ সুযোগ পাইছিল যদিও বা ভোটৰ হাৰ কিছু কমিলে ঠায়ে ঠায়ে ভোটৰ হাৰ হ্ৰাস পোৱা পৰিলক্ষিত হ'ল সেয়া অন্য বিষয় গতিকে যিহেতু নিৰ্বাচনী প্ৰচাৰ অন্ত পৰিল ইয়াৰ পিছত 1 তাৰিখলৈকে ছাইলেণ্ট পিৰিয়ড সেই সময়ছোৱাত কোনেও নিৰ্বাচনী প্ৰচাৰ কৰিব নোৱাৰে আৰু যিহেতু অন্তিমটো নিৰ্বাচনী প্ৰচাৰ আছিল অন্তিম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ আছিলে ইয়াৰ পিছত আৰু নিৰ্বাচন নাই অৰ্থাৎ 1 জুনৰ পিছত নিৰ্বাচন নাই কোনো ৰাজনৈতিক দলে নিৰ্বাচনৰ প্ৰচাৰ চলোৱাৰ অৱকাশো নাই মাথো তেওঁলোকে অপেক্ষা কৰিব কেলকুলেট কৰিব নম্বৰ হিচাপ নিকাশ কৰিব 4 জুন তাৰিখে তেওঁলোকৰ কি হ'ব তেওঁলোকৰ যিবোৰ কাউণ্টিং এজেণ্ট আছে পলিং এজেণ্ট আছিলে তেওঁলোকে যি তথ্য দিব বা তেওঁলোকে যিসমূহ নিয়োজিত কৰিছে এজেঞ্চিক এক্সিট পলৰ কাৰণে সেই এজেঞ্চিসমূহৰ যিসমূহ এম্পিৰিকেল ডেটা সেইবোৰ অধ্যয়ন কৰাৰ অৱকাশ পাব আৰু 1 তাৰিখে ভোটদান সমাপ্ত হোৱাৰ মাত্ৰকে আমাৰ হাতত থাকিব এক্সিট পল আৰু এতিয়া যিখিনি জল্পনা কল্পনা চলি আছে বা বিশ্লেষণ আগবঢ়াই আছোঁ বা অন্য ৰাজনৈতিক বিশ্লেষকৰ বিশ্লেষণৰ আধাৰত আমি বিশ্লেষণ আগবঢ়াইছোঁ সেই বিশ্লেষণসমূহৰ এম্পিৰিকেল ডেটাজ নাই আমাৰ হাতত তথ্য নাই এম্পিৰিকেল ডেটা কাৰ হাতত আছে এক্সিট পল কৰাৰ প্ৰতিষ্ঠানসমূহৰ কাৰণ সেই প্ৰতিষ্ঠানসমূহে নিয়োগ কৰিছে কিছু ব্যক্তিক ভোটকেন্দ্ৰৰ বাহিৰত আৰু ভোটকেন্দ্ৰৰ বাহিৰলৈ ভোট দি ওলাই অহা লোকসকলক কিছু প্ৰশ্ন কৰিছে তেওঁলোকে আৰু সেই প্ৰশ্ন উত্তৰৰ ভিত্তিত তেওঁলোকে অহাবাৰ কোনে চৰকাৰ গঠন কৰিব 4 জুনত কোনে সেই হাঁহি মাৰিব কাৰ চৰকাৰ গঠন হ'ব সেই তথ্যসমূহ অহা 1 তাৰিখে 5 বজাৰ পিছত বা 6 বজাৰ পিছত আমাক প্ৰদান কৰিব কাৰণ এক্সিট পল নিৰ্বাচন চলি থকাৰ সময়ত প্ৰকাশ কৰিব নোৱাৰে নিষিদ্ধ এক্সিট পল আৰু সেই নিয়ম নিৰ্বাচন আয়োগৰ নিৰ্বাচন আয়োগে যেতিয়া প্ৰেছ কনফাৰেঞ্চ পাতিছিলে মাৰ্চৰ 1 তাৰিখে এটা প্ৰশ্ন উত্থাপিত হৈছিল ই ভি এমক লৈ এটা প্ৰশ্ন উত্থাপন হৈছিল ই ভি এমৰ বিসংগতি হয় নেকি তেতিয়া যিজন ৰাজীৱ কুমাৰ মুখ্য নিৰ্বাচন আয়ুক্ত যাৰ নেতৃত্বত এইবাৰ নিৰ্বাচন অনুষ্ঠিত হ'ল তেওঁ কৈছিলে নিজে পৰাজিত হোৱাৰ যি দুখ সেই দুখ ই ভি এমলৈ ঠেলিব নালাগে ই ভি এম সম্পূৰ্ণ বিসংগতিমুক্ত বুলি তেওঁ সেই সময়তে স্পষ্টকৈ কৈছিল আৰু তাৰ মাজতে নিৰ্বাচন চলি থকাৰ মাজতে উচ্চতম ন্যায়ালয়ত এক আবেদনো দাখিল কৰা হ'ল ই ভি এমৰ সৈতে সংযুক্ত বেলট ইউনিটৰ সৈতে সংযুক্ত ভি ভি পেটৰ পৰা যি শ্লিপ ওলায় সেই শ্লিপসমূহ গণনা কৰিবলৈ কিন্তু উচ্চতম ন্যায়ালয়ে ক'লে দুহাৰিলে একেটাই কথা ই ভি এম বিসংগতিসম্পূৰ্ণ মুক্ত ই ভি এমক কোনেও টেম্পাৰ কৰিব নোৱাৰে আৰু 20%তকৈ অধিক ভি ভি পেটৰ পৰা ওলোৱা শ্লিপৰ গণনাৰ অৱকাশ নাই গতিকে যিধৰণে নিৰ্বাচন পূৰ্বতে চলি আছিল সেইধৰণে নিৰ্বাচন চলিলে ই ভি এম সন্দৰ্ভত আমি বিভিন্ন বিশ্লেষণ আগবঢ়ালোঁ সেই বিশ্লেষণসমূহ আপোনালোকে ভালকৈ চালে আমাৰ সৈতে সংযুক্ত হ'ল মন্তব্য আগবঢ়ালে বুজন সংখ্যক লোকে ই ভি এম টেম্পাৰ কৰিব পাৰি এনেধৰণৰ ধাৰণা পুহি ৰাখিছে বা সেইধৰণে আমাক মন্তব্য কৰিলে নিৰ্বাচন আয়োগে কয় ই ভি এম সম্পূৰ্ণ বিসংগতিমুক্ত কিন্তু তাৰ সমান্তৰালকৈ উচ্চতম ন্যায়ালয়ে 2013চনতে কৈ থৈছে নিৰ্বাচনী প্ৰক্ৰিয়াটো সফল হ'বলৈ হ'লে যিসকল লোক এই প্ৰক্ৰিয়াটোৰ সৈতে জড়িত হয় সেইসকল লোকৰ এই প্ৰক্ৰিয়াটোৰ ওপৰত বিশ্বাস থাকিব লাগিব অৰ্থাৎ ই ভি এমেই হওক বা নিৰ্বাচনী সমগ্ৰ প্ৰক্ৰিয়াটো নিৰ্বাচন আয়োগেই হওক সকলোৰে ওপৰত বিশ্বাস থাকিব লাগিব তেতিয়াহে এই যি প্ৰক্ৰিয়া ভাৰতবৰ্ষ গণতান্ত্ৰিক প্ৰক্ৰিয়া সফল হ'ব সেই বিষয়বোৰ আছেই পুনৰ আহোঁ মূল বিষয়টোলৈ কোন হ'ব প্ৰধানমন্ত্ৰী কোনটো দলে চৰকাৰ গঠন কৰিব
প্ৰথমতে আহো ভোট গ্ৰহণলৈ মতদানলৈ এইবাৰ দেখা পোৱা গ'ল মতদান হ্ৰাস পাইছে এক তাৰিখৰ ডেটাজ আমাৰ হাতত নাই কিন্তু ছটা পৰ্যায়ৰ ডেটাজ আমাৰ হাতত আছে 486 টা সমষ্টিত 85 টা সমষ্টিত 485 টা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ল ষষ্ঠ পৰ্যায়লৈকে 466 টা সমষ্টি আমি বিশ্লেষণ কৰাৰ এক স্থিতিত আছোঁ কাৰণ অসম আৰু জম্মু কাশ্মীৰৰ বিশ্লেষণ কৰিব পৰা নাযায় কাৰণ জম্মু কাশ্মীৰৰ অসমত অসমৰ 14টা আসনৰ জম্মু কাশ্মীৰৰ 5খন আসনত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ল গতিকে সমষ্টিৰ সীমা বা ভোটাৰৰ যি তালিকা সেই তালিকাৰ পৰিৱৰ্তন হ'ল গতিকে 2019 চনৰ সৈতে কম্পেয়াৰ কৰি 2024 চনৰ ভোটাৰ টাৰ্ণআউট এইখন দুখন ৰাজ্যৰ বিশ্লেষণ কৰিব পৰা নাযায় বাকী যি 466টা সমষ্টি থাকিলে এই 466টা সমষ্টিৰ 65% সমষ্টিত অৰ্থাৎ প্ৰায় 300 সমষ্টিত ভোটাৰৰ যি হাৰ ভোট দিয়াৰ যি হাৰ শতাংশৰ হিচাপত পাৰ্চেণ্টেজ ৱাইজ ভোট দিয়াৰ যি হাৰ হ্ৰাস পালে হ্ৰাস পোৱা সমষ্টিকেইটাৰ ভিতৰত নাগালেণ্ড অন্যতম 24% মতদানৰ হাৰ হ্ৰাস পালে 24% কম লোকে এইবাৰ মতদান সাব্যস্ত কৰিলে তাৰপিছত মথুৰাত হ্ৰাস পালে ৰেৱা সমষ্টিত হ্ৰাস পালে এনেধৰণৰ বহুকেইটা সমষ্টিত 10%তকৈ 12%ৰ পৰা 10% লোকে কমকৈ মতদান কৰিলে নাগালেণ্ডৰ বিষয়টো চিন্তাজনক যোৱাবাৰতকৈ 24% কম লোকে মতদান কৰিছে তাৰ বিপৰীতে আকৌ শ্বিলং সমষ্টিটোত 8% অধিক মতদান হৈছে উত্তৰ পূৰ্বাঞ্চলৰ দুটা সমষ্টি সৰ্বাধিক গ্ৰ'থ আমি দেখা পাইছোঁ মতদানৰ দিশৰ পৰা শ্বিলঙত 8% গ্ৰ'থ দেখা পাইছিলোঁ আৰু নাগালেণ্ডত 24% ডিগ্ৰ'থ হ্ৰাস পাইছে গতিকে এটা কণ্ট্ৰাষ্টিং ফিগাৰ আমি উত্তৰ পূৰ্বাঞ্চলৰ দুটা সমষ্টিত পাইছোঁ বাকী মন কৰিব পাৰ্চেণ্টেজ ৱাইজহে ভোটাৰৰ সংখ্যা ভোট দিয়া লোকৰ হাৰ হ্ৰাস পাইছে কিন্তু একচুৱেল ভোটাৰ টাৰ্ণআউট বৃদ্ধি হৈছে কাৰণ যোৱাবাৰ 92 কোটি ভোটাৰ্ছ আছিলে এইবাৰ 96.8 কোটি ভোটাৰ্ছ গতিকে ষষ্ঠ পৰ্যায়লৈকে 2.4 কোটি অধিক লোকে মতদান সাব্যস্ত কৰিছে কিন্তু একচুৱেল নাম্বাৰ্ছত ভোটাৰ্ছৰ সংখ্যাও হ্ৰাস পাইছে 20% সমষ্টিত অৰ্থাৎ 94টা সমষ্টিত একচুৱেল নাম্বাৰটো ভোটাৰৰ পাৰ্চেণ্টেজ হ্ৰাস পাইছে তাৰে সেই 94টা সমষ্টিত য'ত একচুৱেল নাম্বাৰত ভোটাৰৰ পাৰ্চেণ্টেজ হ্ৰাস পাইছে তাৰে অন্যতম 50টা সমষ্টি বিজেপিৰ দখলত বাকীকেইটা সমষ্টি কংগ্ৰেছ বিএছপি এছপি ইত্যাদিৰ দখলত অৰ্থাৎ আমি তেতিয়াই কৈছিলোঁ বিগত বিশ্লেষণটোত কৈছিলোঁ ভোটাৰৰ পাৰ্চেণ্টেজ হ্ৰাস পোৱাটোৱে বিজেপিক সহায় কৰিব নেকি মন কৰিব একচুৱেল নাম্বাৰ্ছ অফ ভোটাৰ্ছ হ্ৰাস পোৱা 94টা সমষ্টিৰ 50টা সমষ্টিতেই বিজেপিৰ সাংসদ অৰ্থাৎ বিজেপি জয়ী হৈছিল 2019 চনত গতিকে ভোটাৰসকলে এটা হাইপ'থেচিছ আছে যেতিয়াই সমষ্টি ভোটদানৰ পৰিসংখ্যা হ্ৰাস পায় তেতিয়া সেই পৰিসংখ্যাই ছাপৰ্ট কৰে সমৰ্থন দিয়ে বা সেই পৰিসংখ্যা শাসক দলৰ পক্ষত যায় এনেধৰণৰ এক হাইপ'থেচিছ আছে কিন্তু সেই হাইপ'থেচিছ ফুলপ্ৰুফ নহয় কাৰণ 96 কোটি লোকে ভোটদান কৰে আৰু সেই 96 কোটি লোকৰ যি সামগ্ৰিক বুদ্ধিমত্তা সেই বুদ্ধিমত্তা 96 কোটি লোকৰ একে নহয় পৃথক এক মানৱ গোটে যদি এক কালেক্টিভ উইজডম ব্যৱহাৰ কৰি এজন এটা দলক ভোট দিলে আন এক মানৱ গোটে আন এখন ৰাজ্যৰ কালেক্টিভ উইজডম ব্যৱহাৰ কৰি নিজৰ বিবেক ব্যৱহাৰ কৰি বা যিধৰণে পৰিচালিত হয় সেইধৰণে পৰিচালিত হয় আন এজন এটা প্ৰাৰ্থীক ভোট দিলে গতিকে যিহেতু ইউনিফৰ্মিটি নাই গোটেই পেটাৰ্ণটোত গোটেই ডিজাইনটোত গতিকে এটা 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 হাইপ'থেচিছৰ যোগেদিহে আমি বিশ্লেষণ কৰিবলগীয়া হয় সেয়া হ'ল এক বিশ্লেষণ বিগত সময়ত আমি আগবঢ়াইছিলোঁ ভোটাৰৰ পৰিসংখ্যাৰ এতিয়া জয়ী কোন হ'ব প্ৰধানমন্ত্ৰী কোন হ'ব মূল প্ৰশ্নটোলৈ আহোঁ এইকেইদিন আমাৰ হাতত দুজন ব্যক্তিৰ দুজন ভাৰতবৰ্ষৰ অন্যতম শ্ৰেষ্ঠ চেফলজিষ্টৰ দুটা বিশ্লেষণ আহিলে এজন হৈছে প্ৰশান্ত কিশোৰ আৰু আনজন হৈছে যোগেন্দ্ৰ যাদৱ প্ৰশান্ত কিশোৰৰ নিজা এক প্ৰতিষ্ঠান আছিল যি প্ৰতিষ্ঠানৰ যোগেদি ৰাজনৈতিক দলসমূহক নিৰ্বাচনৰ সময়ত তেওঁ সহায় কৰে পৰিসংখ্যা দি শ্লোগান কি হ'ব দি সহায় কৰে এক প্ৰকাৰ ৰাজনৈতিক দলসমূহৰ পি আৰ এক্টিভিটিছবোৰ তেওঁ হেণ্ডেল কৰিছিল আনজন হৈছে যোগেন্দ্ৰ যাদৱ চি এছ ডি এছ লোকনীতিৰ পৰাই তেওঁ চি এছ ডি এছৰ সৈতে জড়িত নিৰ্বাচনী সমীক্ষা আগবঢ়ায় বিগত সময়ত এক্সিট পোল বা অপিনিয়ন পোলো কৰিছিল যোগেন্দ্ৰ যাদৱে ক'লে বিজেপিয়ে লাভ কৰিব এইবাৰ 230ৰ পৰা 240খন আসন এককভাৱে বিজেপিয়ে মেজিক নম্বৰ স্পৰ্শ কৰিব নোৱাৰে আৰু বিজেপি প্লাছ অৰ্থাৎ বিজেপিৰ নেতৃত্বৰ মিত্ৰজোঁটে পাব কেইখন আসন 268খন আসন পাব বুলি ক'লে ইয়াৰ বিপৰীতে প্ৰশান্ত কিশোৰে ক'লে বিজেপিয়ে অতি সহজে চৰকাৰ গঠন কৰিব পাৰিব যোৱাবেলি যেনেকৈ 303খন আসন লাভ কৰিছিল এইবাৰো বিজেপিয়ে 303খনৰ অধিক আসন লাভ কৰিব আৰু বিজেপিৰ নেতৃত্বৰ মিত্ৰজোঁটে প্ৰশান্ত কিশোৰৰ মতে 350খনৰ ওচৰ পাজৰ আসন লাভ কৰিব গতিকে তেওঁ সেইধৰণে ক'লে বিভ্ৰান্তিত পৰিলে সমগ্ৰ দেশবাসী এজনে এইধৰণে ক'লে এজনে এইধৰণে ক'লে কিন্তু এতিয়ালৈকে যিমান লোকে নিৰ্বাচনৰ বিশ্লেষণ আগবঢ়াইছে ইউটিউবত আপোনালোকেও চাগে বহু বিশ্লেষণ চাইছে আমিও বহু বিশ্লেষণ আগবঢ়াইছোঁ কোনেও কিন্তু কোৱা নাই
নৰেন্দ্ৰ মোদীৰ বিজেপিয়ে নেতৃত্বত বিজেপিয়ে 370খন আসন পাবলৈ সক্ষম হ'ব বা বিজেপি প্লাছে 400খন আসন পাবলৈ সক্ষম হ'ব এই কথা কোনেও কোৱা নাই গতিকে বিজেপি ইয়াৰ পৰা এটা কথা প্ৰতিয়মান হয় নিৰ্বাচনৰ এই নিৰ্বাচনটোত বিজেপিয়ে যি ধৰণে ভাবিছিলে সেই ধৰণে নহ'ল বিভিন্ন সময়ত বিজেপি যি বিশেষকৈ দ্বিতীয় পৰ্যায়ৰ পৰা বিজেপি কিছু বাধাৰ সন্মুখীন হ'ল এতিয়া প্ৰশান্ত কিশোৰৰ বিশ্লেষণটোলৈ যাওঁ আমি প্ৰশান্ত কিশোৰে ক'লে নৰ্থ ইণ্ডিয়া ৱেষ্ট ইণ্ডিয়া এই নৰ্থ আৰু ৱেষ্টক তেওঁ একেলগ কৰিলে আৰু তাত কৰ্ণাটক সংযোগ কৰিলে তেওঁ ক'লে এই অঞ্চলটোত কোনো মেটেৰিয়েল ৰিজন নাই কোনো ছলিড কাৰণ নাই বিজেপিক ৰাইজে ভোট নিদিবলৈ মোদীৰ প্ৰতি ক্ষোভ থাকিব পাৰে বা বিজেপিৰ প্ৰতি ক্ষোভ থাকিব পাৰে স্থানীয় সাংসদজনৰ কাম কাজলৈ চাই ৰাইজৰ ক্ষোভ থাকিব পাৰে কিন্তু ইভেঞ্চুৱেলি তেওঁলোকে বিজেপিক ভোট দিব কাৰণ তেওঁলোকৰ হাতত বিকল্প এটা প্ৰাৰ্থী প্ৰধানমন্ত্ৰীৰূপে নাই বা বিকল্প এটা দল নাই সেইধৰণে ক'লে গতিকে 325খনমান আসন নৰ্থ প্লাছ ৱেষ্ট প্লাছ কৰ্ণাটকত আছে সেইকেইখন সেই ৰিজনটোতে বিজেপিয়ে ভাল ফলাফল প্ৰদৰ্শন কৰিব যদি 90% আসন পায় বিজেপিয়ে নৰ্থ ৱেষ্ট আৰু কৰ্ণাটকক লৈ মেজিক নম্বৰ স্পৰ্শ কৰিব পাৰিব তাৰ সমান্তৰালকৈ তেওঁ ক'লে ইষ্ট ইণ্ডিয়া আৰু ছাউথ ইণ্ডিয়াত বিজেপিয়ে গেইন কৰিব তেওঁ ক'লে পশ্চিমবংগত গেইন কৰিব বিজেপিয়ে উৰিষ্যাত গেইন কৰিব বিজেপিয়ে অন্ধ্ৰপ্ৰদেশত যিহেতু টিডিপিৰ সৈতে মিলিজুলি বিজেপি নিৰ্বাচনত অৱতীৰ্ণ হৈছে অন্ধ্ৰপ্ৰদেশত বিজেপিয়ে গেইন কৰিব কেৰেলা আৰু তামিলনাডুত এখন হ'লেও বিজেপিয়ে আসন গেইন কৰিব 20% ভোট শ্বেয়াৰ কেৰেলাত পাব 20% ভোট শ্বেয়াৰ বিজেপিয়ে তামিলনাডুত পাব গতিকে সেইধৰণে যিহেতু যিকেইটা অঞ্চলত বিজেপি দুৰ্বল সেইকেইটা অঞ্চলত বিজেপিয়ে গেইন কৰিব বুলি ক'লে আৰু সেইকেইটা যুক্তিৰ পৰাই তেওঁ স্পষ্টকৈ ক'লে বিজেপিয়ে অনায়াসে চৰকাৰ গঠন কৰিব কংগ্ৰেছ বা কংগ্ৰেছৰ নেতৃত্বাধীন এই মিত্ৰজোঁটে চৰকাৰ গঠন কৰিব নোৱাৰে য়োগেন্দ্ৰ যাদৱে ক'লে দক্ষিণত য়োগেন্দ্ৰ যাদৱ আৰু প্ৰশান্ত কিশোৰৰ মাজত এটা যুক্তিত এটা কথাত মিল দেখা পোৱা গ'ল য়োগে দক্ষিণত যি বিজেপিয়ে গেইন কৰাৰ কথা প্ৰশান্ত কিশোৰে কৈছিল অনুৰূপ কথা য়োগেন্দ্ৰ যাদৱে ক'লে তেওঁ ক'লে কেৰেলাত হয় বিজেপিয়ে 20% ভোট শ্বেয়াৰ পাব পাৰে তামিলনাডু 20% ভোট শ্বেয়াৰ পাব পাৰে কিন্তু 20%ই ভোট শ্বেয়াৰ কিন্তু আসনলৈ ট্ৰেঞ্চলেট নহ'ব এখন বা দুখন আসনত তেওঁলোক অতিৰিক্তভাৱে এখন বা দুখন আসন দুইখন ৰাজ্যত বিজেপিয়ে লাভ কৰিব পাৰে অন্ধ্ৰপ্ৰদেশত য়োগেন্দ্ৰ যাদৱেও মানি ল'লে যে গেইন কৰিব বিজেপিয়ে ভাল ফলাফল দেখুৱাব উৰিষ্যাত ভাল ফলাফল দেখুৱাব বুলি ক'লে য়োগেন্দ্ৰ যাদৱে কিন্তু পশ্চিমবংগত যোৱাবাৰ যি ফলাফল আছিল অনুৰূপ এইবাৰ ফলাফল হ'ব বুলি ক'লে অসমতো যোৱাবাৰ যি ফলাফল আছিল বিজেপিৰ একেধৰণৰ ফলাফল হ'ব বুলি তেওঁ ক'লে আৰু কিন্তু তেওঁ ক'লে দক্ষিণ ভাৰত ক্ষমা কৰিব উত্তৰ ভাৰত মধ্য ভাৰতৰ পশ্চিম ভাৰতত বিজেপিয়ে ছেচুৰেশ্যন পইণ্ট পাই গৈছিলগৈ সেই ৰাজ্যসমূহত ৰাজস্থানত 10খন আসন কমিব বুলি ক'লে তেওঁ গুজৰাটত 10খন আসন কমিব বুলি ক'লে তেওঁ তাৰপিছত উত্তৰ প্ৰদেশত 15খন আসন কমিব বুলি তেওঁ ক'লে বিহাৰত বিজেপি প্লাছৰ অনুৰূপ ধৰণে 15খন আসন তেওঁ কমিব বুলি ক'লে কৰ্ণাটকত 15খন আসন তেওঁ কমিব বুলি ক'লে আৰু তেওঁ হিচাপ কৰি দেখুৱালে বিজেপি প্লাছৰ 100খন আসন হ্ৰাস পাব গতিকে যোৱাবাৰ যদি 358 হৈছিল এইবাৰ 258ৰ পৰা 268ৰ ভিতৰত সীমাবদ্ধ হৈ থাকিব বিজেপি প্লাছ য়োগেন্দ্ৰ যাদৱৰ বিশ্লেষণ আৰু তাৰ মাজত এনে বহু বিশ্লেষক ওলাল বিভিন্ন প্ৰতিষ্ঠানৰ তেওঁলোকে ক'লে য়োগেন্দ্ৰ যাদৱ আৰু প্ৰশান্ত কিশোৰৰ এই বিশ্লেষণক যদি আমি দুটা এক্সট্ৰিম বুলি ধৰোঁ তাৰ মাজৰ এক স্থানত অৱস্থিতি গ্ৰহণ কৰিব বিজেপিয়ে অৰ্থাৎ বিজেপি প্লাছে 272ৰ অধিক আসন পাই চৰকাৰ গঠন কৰিব পাৰিব ইয়াত এটা প্ৰাসংগিক প্ৰশ্ন উত্থাপন হয় বিভিন্নজনে বিশ্লেষণ কৰিছে কংগ্ৰেছে কিমান আসন পাব কংগ্ৰেছৰ নেতৃত্বৰ যি মিত্ৰজোঁট এই মিত্ৰজোঁটে কেনেকুৱা ফলাফল প্ৰদৰ্শন কৰিলে মন কৰিব প্ৰথমটো পৰ্যায়ৰ নিৰ্বাচনত মই যদি জানুৱাৰীৰ পৰা আৰম্ভ কৰোঁ জানুৱাৰী 22 তাৰিখে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হৈছিলে আৰু ৰাম মন্দিৰৰ যেতিয়া প্ৰাণ প্ৰতিষ্ঠা হৈছিলে বিৰোধীয়ে একেবাৰে নিৰ্বাচনৰ যি যুঁজখন এৰি যুদ্ধক্ষেত্ৰ এৰাৰ এক পৰিস্থিতিৰ সৃষ্টি হৈছিলে তেতিয়া সকলোৱে কৈছিলে অনাগত নিৰ্বাচন ওৱান ছাইডেড হ'ব অনাগত নিৰ্বাচনত বিজেপিয়ে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা বিজেপিৰ এটা কোৰ ইছ্যু হ'ব সমগ্ৰ দেশতে এইটো এটা কোৰ ইছ্যু হ'ব আৰু ভাৰতবৰ্ষৰ লোকে দলে বলে বিজেপিক ভোট দিব এনে এটা ধাৰণাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছত এনে এটা ধাৰণাৰ সৃষ্টি হ'ল অপজিশ্যনেও যুদ্ধখন এক প্ৰকাৰ এৰিয়ে দিছিলে তাৰপিছত জনতাই এই যুদ্ধখন আগবঢ়াই লৈ গ'ল এটা সময় আমি উপনীত হৈছিলোঁ য'ত দেখা পোৱা গৈছিলে যুঁজখন বিজেপি বনাম জনতা একাংশ জনতা
একাং যুজখন নৰ শীৰ্ষক আমি বিজেপি বনাম একাংশ জনতা বুলি দিব পৰাৰ পৰিস্থিতিত উপনীত হৈছিলোঁ তেতিয়া বিৰোধীয়ে ৰিয়েলাইজ কৰিলে যে এই যুজখনত এখুন্দা এছোৱা যুঁজি চাব পৰা যায় নিৰ্বাচনৰ তাৰিখ ঘোষণা হ'ল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত বিজেপি এডভান্টেজেছ পজিশ্যনত থকা যেন লাগিলে কিন্তু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পৰা নিৰ্বাচনৰ নেৰেটিভ চেঞ্জ হ'বলৈ আৰম্ভ কৰিলে দ্বিতীয় পৰ্যায় তৃতীয় পৰ্যায় চতুৰ্থ পৰ্যায় পঞ্চম পৰ্যায়লৈকে বিজেপিৰ সন্মুখত বহু বাধা পৰিলক্ষিত হ'ল এইবাৰ এই দ্বিতীয় পৰ্যায়ৰ পৰা পঞ্চম পৰ্যায়লৈ নেৰেটিভ ছেট কৰিবলৈ আৰম্ভ কৰিলে বিৰোধীয়ে কংগ্ৰেছৰ নেতৃত্বৰ বিৰোধীয়ে প্ৰশ্ন উত্থাপন কৰিবলৈ আৰম্ভ কৰিলে বিৰোধীয়ে ইয়াৰ উত্তৰ দিবলগীয়া হ'ল বিজেপিয়ে বিভিন্ন তেনে উদাহৰণ আছে বিৰোধীয়ে জাতিগত জনগণনাৰ বিষয়টো উত্থাপন কৰিলে আৰু জাতিগত জনগণনাৰ বিষয়টোৱে বিভিন্ন অঞ্চলত বিভিন্ন স্থানত শিপাই গ'ল আৰু তাৰপিছত বিৰোধীয়ে আন এটা নেৰেটিভ সৃষ্টি কৰিলে বিজেপি যদি চৰকাৰলৈ আহে এছ টি এছ টিৰ যি ৰিজাৰ্ভেশ্যন এছ টি এছ চিৰ যি ৰিজাৰ্ভেশ্যন সেই ৰিজাৰ্ভেশ্যন নাইকিয়া কৰিব এই যি নেৰেটিভ বিৰোধীয়ে সৃষ্টি কৰিলে কংগ্ৰেছৰ নেতৃত্বত এই নেৰেটিভ একাংশ লোকৰ মনত সোমাই পৰিলে ইয়াৰ কাৰণে বিজেপিয়ে বিভিন্ন সময়ত ইয়াৰ প্ৰত্যুত্তৰ দিবলগীয়া হ'ল আৰু সেইধৰণে দ্বিতীয় তৃতীয় চতুৰ্থ আৰু পঞ্চম পৰ্যায়ত বিজেপি কিছু বাধাৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছিল কিন্তু ষষ্ঠটো পৰ্যায়ত বিজেপিয়ে পুনৰ নিজৰ গ্ৰাউণ্ড গেইন কৰিলে ষষ্ঠটো পৰ্যায়ত আঠাৱন্নখন আসনৰ কাৰণে নিৰ্বাচন হৈছিল মই যদি ভুল কৰা নাই এই আঠাৱন্নখন আসন চল্লিছখন আসন 2019 চনত বিজেপিয়ে দখল কৰিছিল আৰু এই 58খন আসনত 2019 চনত বিজেপিৰ পোল পাৰ্চেণ্টেজ আছিল 47% গতিকে ষষ্ঠ পৰ্যায়ৰ আসনকেইখনত বিজেপি শক্তিশালী আছিল 2019ৰ পৰা আৰু 2014টো শক্তিশালী আছিলে গতিকে ষষ্ঠ পৰ্যায়ত বিজেপিয়ে গ্ৰাউণ্ড গেইন কৰিলে কিন্তু মাজৰ পৰ্যায়ত বিজেপি কিছু বাধাৰ সন্মুখীন নোহোৱা নহয় আৰু বিভিন্নজনে ক'ব খোজে আপোনালোকেও চাগৈ মন কৰিছে এইবাৰ নিৰ্বাচনটোত এটা ঢৌ নাই বিভিন্ন সৰু সৰু তৰংগ আছে বুলি ক'ব পৰা যায় স্থানভেদে বিভিন্ন পৃথক পৃথক ইস্যু মূল্যবৃদ্ধি বা নিবনুৱা সমস্যাই এইবাৰ নিৰ্বাচনত স্থান লাভ কৰিলে ছ'চিয়েল জাষ্টিছে এক ডাঙৰ স্থান লাভ কৰিলে জাতিগত জনগণনাই ডাঙৰ স্থান লাভ কৰিলে সম্পত্তিৰ ৱেলথৰ ৰিডিষ্ট্ৰিবিউশ্যনে এক স্থান লাভ কৰিলে এই বিষয়ত চৰ্চা হ'ল ৰাজনৈতিক নেতাসমূহৰ নিৰ্বাচনী প্ৰচাৰত এই বিষয়সমূহে স্থান পালে 2019 চনত যি এক আমি ধাৰা দেখিছিলোঁ দেশৰ ৰাইজে প্ৰধানমন্ত্ৰী নিৰ্বাচিত কৰিবলৈ ভোট দিছিলে প্ৰধানমন্ত্ৰীক নৰেন্দ্ৰ মোদীৰ মুখলৈ চাই ভোট দিছিলে তেওঁলোকে পৰীক্ষাই কৰা নাছিলে তেওঁলোকৰ স্থানীয় প্ৰাৰ্থীজন কোন তেওঁলোকে নৰেন্দ্ৰ মোদীক জয়যুক্ত কৰিবলৈ ভোট দিছিলে এটা নেশ্যনেল লেভেলত এটা বিষয় আছিলে ভাৰতবৰ্ষৰ সুৰক্ষা ভাৰতবৰ্ষই বিশ্বৰ বুকুত শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰাৰ এক চেষ্টা সমগ্ৰ দেশবাসীয়ে কৰা যেন পৰিলক্ষিত হৈছিল যদিও বা বিজেপিয়ে 37%হে ভোট পাইছিলে বিজেপিয়ে এককভাৱে অৰ্থাৎ প্ৰায় 62% ভোট আন আন দললৈ গৈছিলে আৰু এই আন্দোলনবোৰৰ মাজত বিজেপিৰ সহযোগী দলসমূহো আছে যদি বিজেপি প্লাছৰ ভোটৰ কথা কওঁ 2019 চনত 38% বা 40% ভোট বুলি ক'ব পাৰি গতিকে 60% ভোট বিৰোধীয়ে লাভ কৰিছিল তেনেধৰণৰ এক ৰাষ্ট্ৰীয় এজেণ্ডা সমগ্ৰ ৰাষ্ট্ৰত ঢৌ থকাৰ পিছতো এইবাৰ কিন্তু তেনেধৰণৰ ঢৌ নাই স্থানীয় বিষয়ত নিৰ্বাচন অনুষ্ঠিত হৈছে স্থানীয় বিষয়সমূহে নিৰ্বাচনী সভাত স্থান পাইছে প্ৰধানমন্ত্ৰীয়ে দেখা পোৱা গ'ল বিশেষকৈ দক্ষিণ ভাৰতত তেওঁ বহুবাৰ গৈ দক্ষিণ ভাৰত জয় কৰাৰ তেওঁ চেষ্টা কৰিলে দক্ষিণ ভাৰতত যাতে বিজেপিয়ে খাতা খুলিব পাৰে সেই প্ৰয়াস প্ৰধানমন্ত্ৰীৰ পৰ্যায়ৰ পৰা কৰা হ'ল তামিলনাডুত এককভাৱে প্ৰধানমন্ত্ৰীয়ে চেষ্টা কৰিলে বিজেপিয়ে যাতে অতি কমেও 20% ভোট পায় সেইবোৰ আমি পৰিলক্ষিত কৰিলোঁ গতিকে এতিয়া অপেক্ষা ফলাফলৰ কি ফলাফল হয় এই মুহূৰ্তত ক'ব পৰা আমি অৱস্থাত নাই কিন্তু 1 জুন তাৰিখে এক্সিট পোল আহিব আৰু আমাৰ 5 বজাৰ পৰা সন্ধিয়া 5 বজাৰ পৰা বিশেষ সম্প্ৰচাৰ এক্সিট পোলৰ আমি বিশ্লেষণ আগবঢ়াম এক্সিট পোলৰ পৰিসংখ্যা আগবঢ়াম আমাৰ সৈতে থাকিব বিভিন্ন ৰাজনৈতিক অতিথি বিশ্লেষক আৰু আমি নিজেও বিশ্লেষণ দিম সমগ্ৰ সৰ্বভাৰতীয় পৰ্যায়ত আৰু অসমৰ পৰ্যায়ত এতিয়া অসমলৈ আহোঁ অসমত কি হ'ল অসমত প্ৰথম দ্বিতীয় তৃতীয় পৰ্যায়তে নিৰ্বাচন সমাপ্ত হ'ল প্ৰথম পৰ্যায়ৰ যুঁজখন আকৰ্ষণীয় হৈ উঠিল মূলতঃ যোৰহাট সমষ্টিৰ কাৰণে দ্বিতীয় পৰ্যায়ৰ যুঁজখন আকৰ্ষণীয় হৈ উঠিল নগাঁও সমষ্টিৰ কাৰণে আৰু তৃতীয় পৰ্যায়ৰ যুঁজখন আকৰ্ষণীয় হৈ উঠিল গুৱাহাটী আৰু ধুবুৰী সমষ্টিৰ কাৰণে যোৰহাট সমষ্টিত দুজন প্ৰাৰ্থী মূলতঃ প্ৰতিদ্বন্দ্বিতাত নামিছে দুজন আৰু প্ৰাৰ্থী আছিলে কাৰণ কিন্তু যুঁজখন মূলতঃ হৈছিলে গৌৰৱ গগৈ আৰু তপন গগৈৰ মাজত গৌৰৱ গগৈ কংগ্ৰেছ তপন গগৈ বিজেপি নেৰেটিভটো আছিলে কথা ক'ব পৰা সাংসদ কথা ক'ব নোৱাৰা সাংসদ তপন গগৈক অসমৰ ৰাইজে সংসদৰ সদনৰ মজিয়াত কথা কোৱা কোনেও দেখা নাই বা তেওঁ কথা ক'ব যে পাৰিব
তেনেধৰণে কোনেও তেনেধৰণৰ কথা ক'ব নোৱাৰে বুলি বা সংসদৰ সদনৰ মজিয়াত অসমৰ বিষয়ে হওক বা ভাৰতীয় সৰ্বভাৰতীয় পৰ্যায়ৰ বিষয়ে হওক ইংৰাজী আৰু হিন্দীত ক'ব পৰা এক অৱস্থাত তেওঁ নাছিলে। যোৱা পাঁচটা বছৰ আমি তেওঁ কোৱা শুনা নাই। তাৰ বিৰুদ্ধে তাৰ বিপৰীতে গৌৰৱ গগৈ যিহেতু কংগ্ৰেছৰ লোকসভাত উপদলপতি, গৌৰৱ গগৈয়ে বিভিন্ন সময়ত ইংৰাজী আৰু হিন্দী ভাষাত স্পষ্টকৈ সাৱলীলকৈ প্ৰাঞ্জল ভাষাত তেওঁ বিভিন্ন বিষয়ত ভাষণ প্ৰদান কৰিছিল। সৰ্বভাৰতীয় পৰ্যায়ৰ এজন নেতা বুলি ক'ব লাগিব। গতিকে তেওঁক বিভিন্নজনে সমৰ্থন কৰিলে আৰু যোৰহাটত দেখা পোৱা গ'ল যুঁজখন গৌৰৱ গগৈ ভাৰ্চেছ ভাৰতীয় জনতা পাৰ্টি হ'ল, কাৰণ তপন গগৈয়ে সেই শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিব নোৱাৰিলে। মুখ্যমন্ত্ৰীয়ে গৈ যোৰহাটত বহুবাৰ প্ৰচাৰ চলালে, বাহুবল প্ৰদৰ্শন কৰিলে বিজেপি দলে যোৰহাটত, আৰু ইয়াৰ বিপৰীতে গৌৰৱ গগৈ কিন্তু ডাঙৰ ডাঙৰ নিৰ্বাচনী সভা নকৰি সৰু সৰু নিৰ্বাচনী সভা, মেন টু মেন কানেক্ট বা ড'ৰ টু ড'ৰ কেম্পেইন কৰাত ব্যস্ত থাকিলে। ছ'চিয়েল মিডিয়াত যথেষ্ট সক্ৰিয় হোৱা দেখা পোৱা গ'ল গৌৰৱ গগৈ, আৰু গৌৰৱ গগৈৰ সমৰ্থনত স্বতঃস্ফূৰ্তভাৱে ছ'চিয়েল মিডিয়াত বহু লোক নামি পৰা পৰিলক্ষিত হ'ল। আৰু সেইকাৰণে বহুলোকে ক'ব খোজে যোৰহাটত তুমুল প্ৰতিদ্বন্দ্বিতা হ'ল। যোৰহাটত যিজনেই জয়ী হয়, গৌৰৱ গগৈ জয়ী হয় বা তপন গগৈ জয়ী হয়, ভোটৰ মাৰ্জিন 16,000-20,000 হ'ব, এনেধৰণে বহুতে কয়। নগাঁও সমষ্টিত যুঁজখন প্ৰদ্যুৎ বৰুৱালৈ আৰু সুৰেশ বৰাৰ মাজত, প্ৰদ্যুৎ বৰুৱালৈ কংগ্ৰেছৰ, সুৰেশ বৰা প্ৰাক্তন আলফা তথা প্ৰাক্তন কংগ্ৰেছী। সেই যুঁজখনত প্ৰদ্যুৎ বৰুৱালৈ শেষ হাঁহি মাৰিব বুলি বিভিন্নজনে ক'ব খোজে। নগাঁৱৰ জনগাঁথনি পৰিৱৰ্তন হোৱাৰ পিছত, সমষ্টি নিৰ্ধাৰণৰ পিছত নগাঁৱৰ জনগাঁথনি পৰিৱৰ্তন হ'ল। 18 লাখ ভোটাৰ, তাৰে 11 লাখ মুছলমান সম্প্ৰদায়ৰ, প্ৰায় 6.5 লাখ হিন্দু সম্প্ৰদায়ৰ। মুছলমান ভোটাৰ্ছসকলে এইবাৰ আপাতদৃষ্টিত AIUDFক পৰিত্যাগ কৰা বা পৰিহাৰ কৰা বুলি বিভিন্নজনে ক'ব খোজে। যদিহে মুছলমান ভোটাৰে AIUDFক পৰিহাৰ কৰিলে, আজমলক পৰিহাৰ কৰিলে, তেওঁলোক আকৰ্ষিত হ'ল কংগ্ৰেছৰ ফালে। গতিকে যিহেতু নগাঁও সমষ্টিত 11 লাখ মুছলমান সম্প্ৰদায়ৰ লোক ভোটাৰ্ছ আৰু 6.5 লাখ হিন্দু ভোটাৰ্ছ, তেনেস্থলত সেই মুছলমান ভোটাৰ্ছসকলৰ ব্লক ভোটৰ এক লাভালাভ প্ৰদ্যুৎ বলোৱে পালে বুলি প্ৰদ্যুৎ বৰুৱালৈ পালে বুলি বিভিন্নজনে ক'ব খোজে। গতিকে প্ৰদ্যুৎ বৰুৱালৈ সেই হাঁহি মাৰিব বুলি বিভিন্নজনে কয়, কিন্তু আমি গম পাম অহা 4 জুন তাৰিখে। ধুবুৰী সমষ্টিৰ বিশ্লেষণ বিগত সময়ত আগবঢ়াইছোঁ। ধুবুৰী সমষ্টিত অঘটন ঘটিব বুলি বিভিন্নজনে কয়। ধুবুৰী সমষ্টিত 27 লাখ ভোটাৰ, ভাৰতবৰ্ষৰ দ্বিতীয় সৰ্ববৃহৎ সমষ্টি জনসংখ্যাৰ দিশৰ পৰা। প্ৰথমটো কোনটো জানেনে? মালকাগিৰি, অন্ধ্ৰপ্ৰদেশৰ মালকাগিৰিত ভোটাৰৰ সংখ্যা 31 লাখ। মণিপুৰখনত যিমান জনসংখ্যা, মালকাগিৰি লোকসভা সমষ্টিটোত, অন্ধ্ৰপ্ৰদেশৰ মালকাগিৰি লোকসভা সমষ্টিটোত সিমানেই জনসংখ্যা। আৰু ধুবুৰীত দুখনকৈ অৰুণাচল সোমাই আছে। অৰুণাচলৰ জনসংখ্যা হৈছে 14 লাখ। ধুবুৰী সমষ্টিটোৰে জনসংখ্যা হৈছে, ভোটাৰৰ সংখ্যা হৈছে 27 লাখ। গতিকে ধুবুৰী সমষ্টিটোত দুখনকৈ অৰুণাচল সোমাই আছে বুলি ক'ব পাৰি। বৰপেটা সমষ্টিৰ পৰা স্থানান্তৰ কৰা হ'ল ভোটাৰ তালিকাৰ যোগেদি, সমষ্টি পুনৰ নিৰ্ধাৰণ কৰি 8.84 লাখ ভোটাৰ্ছ ধুবুৰী সমষ্টিলৈ। ধুবুৰী সমষ্টিটোত হিন্দু ভোটাৰৰ সংখ্যা হৈছে 18 শতাংশ, মুছলমান ভোটাৰৰ সংখ্যা হৈছে 82%, আৰু 3জন প্ৰাৰ্থী মুছলমান সম্প্ৰদায়ৰ, ৰকিবুল হুছেইন, বদৰুদ্দিন আজমল আৰু জাবেদ ইছলাম। কিন্তু এইবাৰ বিভিন্নজনে ক'ব খোজে শেষ হাঁহি মাৰিব ৰকিবুল হুছেইনে, বিপুল ভোটত তেওঁ জয় হ'ব বুলি ক'ব খোজে বিভিন্নজনে। ইয়াৰ কাৰণ বহুত আছে, আমি বিশ্লেষণ আগবঢ়াইছিলোঁ। ধুবুৰী সমষ্টিটোত 6জন AIUDFৰ বিধায়ক আৰু 4জন কংগ্ৰেছৰ বিধায়ক, আৰু AIUDFৰ 6জন বিধায়ক থকা স্বত্তেও কিন্তু সেই হাঁহি কংগ্ৰেছে মাৰিব বুলি বিভিন্নজনে কয়। ইয়াৰ কাৰণ বহুকেইটা আছে। বিধায়ককেইজনৰ যিধৰণে পাৰফৰ্ম কৰিব লাগিছিল বা ৰাইজৰ মাজত যিধৰণে থাকিব লাগিছিল সেইধৰণে বিধায়ককেইজন থকা নাছিল। বিধায়ককেইজনৰ পাৰফৰ্মেঞ্চ ভাল নোহোৱাৰ কাৰণে ইয়াৰ ফল ভুগিব লাগিব আজমলে বুলি বিভিন্নজনে কয়। আৰু আমি মানকাছাৰ নিজেই গৈছিলোঁ, মানকাছাৰ দেখা পোৱা গ'ল আজমলৰ বিৰুদ্ধে খুব আছে। আজমলে যদি ই ৰিক্সা বিলায়, হুজাইত বিলায়, আজমলে নিজৰ ধন খৰচ কৰি যিবোৰ প্ৰতিষ্ঠান খুলিছে, শিক্ষা প্ৰতিষ্ঠান বা চিকিৎসালয় ইত্যাদি সকলো ৰঙিয়াত খুলিছে, মানকাছাৰ তেওঁ খোলা নাই ইত্যাদিতে সেইধৰণৰ খুব আছিলে। সেইকাৰণে ৰকিবুল হুছেইন জয়ী হ'ব বুলি বিভিন্নজনে ক'ব খোজে। আৰু সামগ্ৰিকভাৱে অসমৰ ক্ষেত্ৰত 6খন আসন বিৰোধীলৈ যাব আৰু বাকীকেইখন আসন, 8খন আসন বিজেপিয়ে দখল কৰিব বুলি বিভিন্নজনে ক'ব বিচাৰে। লুৰিণ গগৈৰ সৈতে আমাৰ কথা বতৰা হৈছিল, আমি সাক্ষাৎকাৰ লৈছিলোঁ। তেওঁ দাবী কৰে ডিব্ৰুগড় সমষ্টিটোত তেওঁ জয়ী হ'ব, কিন্তু ডিব্ৰুগড় সমষ্টিত তেওঁৰ প্ৰতিদ্বন্দ্বী সৰ্বানন্দ সোণোৱাল, কেন্দ্ৰীয় মন্ত্ৰী, প্ৰাক্তন মুখ্যমন্ত্ৰী, কিমান সহজ হ'ব সোণোৱালৰ দুৰ্গত লুৰিণ গগৈৰ কাৰণে হিন্দীখনাৰ, সেয়া আমি 4 জুন তাৰিখে গম পাম। গতিকে এয়াই সামগ্ৰিকভাৱে এইবাৰৰ নিৰ্বাচন আছিল। নিৰ্বাচনৰ আমাৰ উপলব্ধি এয়াই, বিভিন্ন বহুকেইটা আমি বিশ্লেষণ আগবঢ়ালোঁ, পৰিসংখ্যাৰ ভিত্তিত বিশ্লেষণ আগবঢ়ালোঁ আৰু বাকী বিভিন্ন নেতাৰ মন্তব্যৰ ভিত্তিত বিশ্লেষণ আগবঢ়ালোঁ, EVMৰ বিশ্লেষণ আগবঢ়ালোঁ, বিভিন্ন সমষ্টিৰ বিশ্লেষণ আগবঢ়ালোঁ, পৰিসংখ্যাৰ ভিত্তিত
বিভিন্ন ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতাৰ মন্তব্যৰ ভিত্তিত বিশ্লেষণ আগবঢ়ালোঁ সমাপ্ত কৰিব বিচাৰিছোঁ এই বিশ্লেষণ সদৌ শেষত আৰু এটা প্ৰশ্ন উত্তৰ দিবলৈ প্ৰয়াস কৰিম কংগ্ৰেছে কেইখন আসন পাব কংগ্ৰেছে 2014 চনত 19% ভোট পাইছিলে 2019 চনত 19% ভোট পাইছিলে কংগ্ৰেছৰ ভোট শ্বেয়াৰ কমা নাই 2009ৰ তুলনাত কংগ্ৰেছৰ 2014ত ভোট শ্বেয়াৰ নিঃসন্দেহে কমিছে 2009ত কংগ্ৰেছৰ 206খন আসন কংগ্ৰেছ 206খন আসনত জয়ী হ'বলৈ সক্ষম হৈছিল 206 তাৰপিছত গৈ তেওঁলোকৰ 44খন আসন হৈছেগৈ 2014ত 19% ভোট শ্বেয়াৰৰে 2019ত তেওঁলোকে পুনৰ 19% ভোট শ্বেয়াৰ পাইছিল কিন্তু আসনৰ সংখ্যা বাঢ়িছিলে প্ৰায় 8খন আসন 52খন আসন তেওঁলোকে পাবলৈ সক্ষম হৈছিল এইবাৰ কংগ্ৰেছে যদিও 10খন অতিৰিক্ত আসনো পায় ভোট শ্বেয়াৰ ইনটেক থাকিল বুলি আমি যি ধৰি লওঁ আৰ্গুমেণ্টৰ খাতিৰত যুক্তিৰ খাতিৰত আৰু অতিৰিক্ত 10খন আসন কংগ্ৰেছে এইবাৰ পাব বুলি যদিও ধৰি লওঁ সেই 10খন আসন যদি কংগ্ৰেছ অতিৰিক্তভাৱে পায় 10খন আসন বিজেপিৰ কমিব কাৰণ মূল যুঁজ 185টা সমষ্টিত কংগ্ৰেছ আৰু বিজেপিৰ মাজত মূল যুঁজখন আৰু বহু পৰীক্ষাৰ সংখ্যা আছে 2019 চনত প্ৰায় 236খন আসনত বিজেপিয়ে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক বা দ্বিতীয় স্থানত থকা প্ৰাৰ্থীগৰাকীতকৈ 50% অধিক ভোট পাবলৈ সক্ষম হৈছিল বিজেপিয়ে পুনৰ কৈছোঁ এই পৰিসংখ্যাটো 2019 চনত বিজেপিয়ে 236টা সমষ্টিত 50%তকৈ অধিক ভোট পাই জয়ী হৈছিলে আৰু ইয়াৰে 154টা সমষ্টিত কংগ্ৰেছ দ্বিতীয় স্থানত আছিলে গতিকে কংগ্ৰেছে বিজেপিক প্ৰত্যাহ্বান জনাবলৈ বিজেপিৰ এই বিশাল দুৰ্গটো অতিক্ৰম কৰিব লাগিব পৰিসংখ্যাৰ পাহাৰটো অতিক্ৰম কৰিব লাগিব কিন্তু বিভিন্নজনে ক'ব খোজে ৰেৱন্ত ৰেড্ডী অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী তেওঁ ক'ব খোজে বিজেপিয়ে যদি কংগ্ৰেছে যদি 100খনো আসন পায় বিজেপিৰ অংকত জংক পংক লাগি যাব জটিলতাৰ সৃষ্টি হ'ব চৰকাৰ গঠন কৰাৰ দিশে বিজেপি অগ্ৰসৰ হ'ব নোৱাৰে যদিহে কংগ্ৰেছে 100খন আসনো লাভ কৰে যদি কংগ্ৰেছে 100খন আসন লাভ কৰে অৰ্থাৎ অতিৰিক্ত 30খন আসন লাভ কৰিব অৰ্থাৎ বিজেপিৰ অতিৰিক্ত 30খন আসন কমিব আৰু বিজেপিয়ে বিভিন্নজনে ক'ব বিচাৰে বিজেপিয়ে যদি এককভাৱে 272 মেজিক নাম্বাৰ স্পৰ্শ কৰিব নোৱাৰে বিজেপিয়ে চৰকাৰ গঠন কৰিব নোৱাৰিব কাৰণ বিজেপিৰ সৈতে যিকেইটা সহযোগী দল আছে তাৰ সৰ্ববৃহৎ দলটো হৈছে জেডিইউ জেডিইউ এইবাৰ ভাল ফলাফল কৰিব নোৱাৰিব বুলি বিভিন্নজনে ক'ব খোজে গতিকে সহযোগী দলসমূহৰ পৰা বিশেষ কিছু সহায় পৰিসংখ্যাৰ দিশৰ পৰা বিজেপিয়ে লাভ নকৰিব বুলি বিভিন্নজনে কয় ইয়াৰ বিপৰীতে কংগ্ৰেছৰ সৈতে আছে ডাঙৰ ডাঙৰ দল TMC আছে সমাজবাদী পাৰ্টি আছে NCP শৰদ আছে শিৱসেনা উদ্ধৱ ঠাকৰে আছে DMK আছে এটা ডাঙৰ দল গতিকে সেই দলসমূহ আছে গতিকে সেই দলসমূহে যিসমূহ আসন পাব সেইসমূহ আসনৰ যোগেদি বিজেপি এটা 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 শক্তিশালী পৰিসংখ্যাৰ দিশে ক্ষমা কৰিব কংগ্ৰেছ এটা শক্তিশালী পৰিসংখ্যাৰ দিশে অগ্ৰসৰ হ'ব পাৰে ক'ব পৰা নাযায় চৰকাৰ গঠন কৰিব পাৰিবনে নাই সদৌ শেষত বিজেপিয়ে মেজিক নম্বৰ স্পৰ্শ কৰি চৰকাৰ গঠন কৰিব বুলি অধিকাংশ লোকে ক'ব বিচাৰিছে কিন্তু মই পুনৰ কৈছোঁ 4 জুন তাৰিখে সকলো জল্পনা কল্পনাৰ অন্ত পৰিব ফিগাৰ আমাৰ সন্মুখত থাকিব বাস্তৱ পৰিসংখ্যা আমাৰ সন্মুখত থাকিব 2024ৰ নিৰ্বাচন এটা অন্যতম দীঘলীয়া নিৰ্বাচন আছিলে দ্বিতীয়টো দীঘলীয়া নিৰ্বাচন আছিল প্ৰথমটো হৈছে 1950 চনৰ নিৰ্বাচন ক্ষমা কৰিব 52 চনৰ নিৰ্বাচন যিটো নিৰ্বাচন 4 মাহ চলিছিলে 51 চনৰ নৱেম্বৰৰ পৰা আৰম্ভ হৈ 52 চনৰ ফেব্ৰুৱাৰীত অন্ত পৰিছিলে সেই এক নিৰ্বাচন আৰু এই এক দীঘলীয়া নিৰ্বাচন য'ত সেই নিৰ্বাচনটোত যিমান ভোটাৰৰ সংখ্যা আছিলে তাতোকৈ চাগে বহু অধিক ভোটাৰ সংযুক্ত হ'ল সেই নিৰ্বাচনটোত 44% লোকে মতদান সাব্যস্ত কৰিছিলে মোৰ যিমান দূৰ মনত আছে প্ৰায় 18 কোটি ভোটাৰ্ছ আছিলে য'ত এতিয়া 96 crore ভোটাৰ্ছ কিমান বাঢ়িলে মন কৰক আৰু যিমানেই ভোটাৰ বাঢ়ি গৈ আছে সিমানেই ভাৰতৰ গণতন্ত্ৰ পৰিপক্ক হৈ আছে তেতিয়া আছিল বেলট পেপাৰ 2004 চনৰ পৰা ইণ্ট্ৰডিউচ হ'ল EVM গতিকে প্ৰযুক্তিৰ দিশৰ পৰাও অগ্ৰসৰ হৈছে ভাৰতৰ ৰাজনীতি সংসদীয় গণতন্ত্ৰ নিৰ্বাচনী গণতন্ত্ৰ আৰু যিমানে দিন বাগৰিছে ভাৰতৰ গণতন্ত্ৰ পৰিপক্ক হৈ গৈ আছে এই সময়ে এই দীঘলীয়া সময় 1.5 মাহৰ নিৰ্বাচনত ৰাইজেই ৰজাৰ ভূমিকা পালন কৰিছিল ৰাইজে যাক বিচাৰে সেইজনেই প্ৰধানমন্ত্ৰী হ'ব মোৰ প্ৰশ্নৰ এই মুহূৰ্তত উত্তৰ ৰাইজে যাক বিচাৰে অৰ্থাৎ সংখ্যাগৰিষ্ঠ ৰাইজে যাক বিচাৰে সেইজনেই প্ৰধানমন্ত্ৰী হ'ব বাস্তৱ উত্তৰটো জানিবলৈ অপেক্ষা কৰক 4 জুনলৈ 4 জুনক কিন্তু চাবলৈ নাপাহৰিব News18 অসম নৰ্থ ইষ্ট 6 বজাৰ পৰা আমাৰ বিশেষ সম্প্ৰচাৰ সমগ্ৰ দেশৰে নিৰ্বাচন সম্বন্ধীয় প্ৰতিটো খবৰৰ হবত সকলোতকৈ প্ৰথমতে আৰু সঠিক আপডেট লাভ কৰিব News18 অসম নৰ্থ ইষ্টত আৰু অনুৰূপ ধৰণে এক্সিট পলৰ দিনাখনো চাবলৈ নাপাহৰিব আমাৰ বিশেষ সম্প্ৰচাৰ সন্ধিয়া 6 বজাৰ পৰা এক্সিট পলৰ প্ৰতিটো খবৰৰ বিশ্লেষণৰ প্ৰতিটো পৰিসংখ্যাৰ বিশ্লেষণৰ প্ৰতিটো পৰিসংখ্যা সঠিকভাৱে লাভ কৰিব News18 অসম নৰ্থ ইষ্টত গতিকে এতিয়ালৈ এৰিছোঁ
পৰৱৰ্তী সময়ত পুনৰ আন এক বিশ্লেষণ লৈ আপোনালোকৰ ওচৰলৈ আহিম। নিৰ্বাচন সন্দৰ্ভত আপোনালোকৰ উপলব্ধি কি মন্তব্য কৰিব আমাৰ সৈতে সংযুক্ত হ'ব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি সংযুক্ত হৈ মন্তব্য কৰিব। অপেক্ষা কৰিম আপোনালোকৰ মন্তব্যৰ। আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি। এতিয়ালৈ এৰিলোঁ। প্ৰিয় দৰ্শক, শুভৰাত্ৰি।